কলেজৰ পৰা আহিয়ে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। যিহেতু মনসা পূজা আৰম্ভ হৈছে, আজি ছেকেণ্ড ডে, যোৱাকালি আছিল বেলবৰণ, আজি প্ৰথম প্ৰথম দেউদা আহিব। আপোনালোকক যি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো অন্তিমলৈ চাব আৰু আপোনালোকৰ ঘৰৰ ওচৰত দুৰ্গা পূজা মনসা পূজা কি হয় কমেণ্ট বক্সত জনাব। ঘৰত আৰম্ভ কৰাৰ মেইন কাৰণটো হ'ল যিহেতু মই কেমেৰাত ভিডিঅ' বনাম, কেনেকুৱা কোৱালিটি পায় কি ফুল পায় আপোনালোকে কমেণ্ট বক্সত জনাব, আৰু তাত গৈ মই কথা ক'ব নোৱাৰোঁ, সেইবাবে ইণ্ট্ৰ'টো ঘৰতে আৰম্ভ কৰি দিছোঁ। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। আপোনালোকে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব, কাৰণ নেদেখা বস্তু আপোনালোকে দেখা পাব, কিছুমান অদ্ভুত শক্তি যিবোৰ শক্তি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব, যিহেতু বাটত মানে ৰখি আছে, গাড়ী লৈ ৰখি আছে, মই যাব লাগে। চ' আপোনালোকে চাই চাওক। Thank you.
প্রথম ক্যামেরা ভিডিও বানাইছিল মানে ক্যামেরা ব্যাটারি শেষ হয়ে গেল মই চেক করা নাছিল যেহেতু বহুত সময় ভিডিও বানাইছো তিনিখন পূজাত গৈছো এখন পছরিয়াত এখন গেরুয়াত আৰু এখন অভয়পুর বুলি কব পাৰি মানে আমাৰ হাজৰ ওচৰে পাজৰে তিনিখন মনহা পূজা হয় আপোনালকে যদি চাইছে গম পাব আৰু আমাৰ অঞ্চলৰে যদি নিশ্চয় গম পাব যদি আপোনালকে চোৱা নাই তেনেহলে চাব পাৰে আহিব পাৰে যেহেতু মই সেকেন্ড দিনা ভিডিও বনাইছো আপোনালকে আৰু তিনিদিনলৈকে চাব পাৰিব সেম টু সেম দুৰ্গা পূজাৰ দৰে প্ৰথম দিনা বেলবৰণ সেকেণ্ড ডে থাৰ্ড ডে ফোৰ্থ ডে ফিফ্থ ডে মানে পাঁচদিন পূজা হয় আপোনালোকে আহিব পাৰে চাব পাৰে আৰু যিবোৰ নাচি আছে সেইবোৰক দেউদা বুলি কয় আপোনালোকে গম পায় আৰু এইবোৰ পাঁচদিন ধৰি এনেকৈ নাচি থাকে এইটো এটা শক্তি বুলিয়ে ক'ব লাগিব বহুতে বিলিভ নকৰে বহুতে বিলিভ কৰে ময়ো 100% বিলিভ নকৰোঁ কিন্তু মই জানো যে এইটো এটা শক্তি এইটো শক্তিৰ কাৰণে 70 ইয়াৰ্ছ 80 ইয়াৰ্ছ মানুহে 20 কিলোমিটাৰ 30 কিলোমিটাৰ দৌৰি আহিব পাৰে তাৰ ফলত নাচিও থাকে ইমান গৰমত ইমান ওজনৰ দাহ কিবাকিবি লৈ নাচিও থাকে আপোনালোকে কি কয় কমেণ্ট বক্সত জনাব আৰু মই যি পাৰোঁ দেখাবলৈ ট্ৰাই কৰিছোঁ মেইন কথাটো হ'ল তাতে মই কথা কৈ থাকিব নোৱাৰিলোঁ বহুত মানুহ আৰু বহুত হাল্লা হৈ আছে সেইবাবে ঘৰত আহি আপোনালোকক কৈ দিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব আৰু চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব আৰু যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰক শ্বেয়াৰ কৰক অসমৰ সকলো মানুহে পোৱাকৈ শ্বেয়াৰ কৰক যোনে দেখা পোৱা নাছিল তেওঁলোককো দেখাই দিয়ক যে মনসা পূজা এনেকৈ উদযাপন কৰা হয় মনসা পূজা এনেকুৱা আৰু কি ক'ম কেমেৰা যি পাৰিছোঁ দেখাইছোঁ বাকী কৈ নাথাকোঁ আপোনালোকে কি ক'ম মোৰ গাও বেয়া লাগিছে কলেজৰ পৰা আহি ডাইৰেক্ট গুচি গৈছোঁ বহুত কষ্ট দিনটো কলেজত তাৰপিছত মিলাব নোৱাৰা হৈ গৈছোঁ আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মানে নতুন এটা ব্লগৰ সৈতে লগ পাম বাই বাই টেক কেয়াৰ খুদা হাফিজ